হ্যালো ভিউয়ার্স, আজি মই আপোনাৰ সন্মুখত লৈ আহিছোঁ আসাম টেটৰ এডমিট কাৰ্ড। আপোনালোকে কেনেকুৱা চাব পাৰিব মই আপোনালোকক দেখাই আছোঁ আৰু ডিছক্ৰিপশ্যন বক্সত লিংক দি আছোঁ, আপোনালোকে দেখিব পাৰিব। মোৰ এই নতুন চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰাৰ আগৰ যিটো অল্ড চেনেল আছে এতিয়া আপুনি এইবিলাক নিউজ নাপাব। হেৰি কাৰণে মই বাৰম্বাৰ কৈছোঁ যে আসাম টেট, চি টেট, ডি এল এড, এন আই এছ, যিমা এই আপোনাৰ অফিচিয়েল আৰু নন অফিচিয়েল নিউজ আছে আপোনালোকে পাই যাব। আহক, আপোনালোকে কেনেকুৱা চাব এই এডমিট কাৰ্ডটো মই দেখাই দিছোঁ, আপোনালোকে দেখক। আপোনালোকে আপোনাৰ মোবাইলৰ পৰা পাৰিব। প্ৰথমে আপোনালোকে ক্ৰোম ব্ৰাউজাৰত অ'পেন কৰক। ক্ৰোম ব্ৰাউজাৰত অ'পেন কৰাৰ পিছত আপোনালোকে চাৰ্চ বটমত গৈ আপোনালোকে চাৰ্চ কৰিব লাগিব সেৱা অনলাইন ডট অ' আৰ জি। আহক, মই এইটো আপোনালোকক চাৰ্চ কৰি দিছোঁ, এছ ই বি এ অ' এন এল আই এন ই ডট অ' আৰ জি। তাৰপিছত আপোনালোকে চাৰ্চ কৰক। চাৰ্চ কৰাৰ পিছত এনেকুৱা পেজ খোল খাব। তাৰপিছত আপোনালোকে অলপ স্ক্ৰল ডাউন কৰক, স্ক্ৰল ডাউন। তাৰপিছত দেখক আপোনালোকে ইয়াত লিখা আছে টেট এল পি ইউ পি 2021, ক্লিক হেয়াৰ। ইয়াত আপোনালোকে ক্লিক কৰক। ক্লিক কৰাৰ পিছত আপোনালোকে পাই যাব আপোনালোকৰ এই টিচাৰ এলিজিবিলিটি টেষ্ট বুলি এক পেজ। তাৰপিছত আপোনালোকে আপোনালোকে ইয়াত ইউজাৰ নেম আৰু পাছৱৰ্ড আৰু লগ ইন কৰিব। লগ ইন কৰাৰ পিছত আপোনালোকে আপোনাৰ এডমিটখিনি পাই যাব।